কনকন ছাত্রছাত্রীৰ মুখত এমুকুৰা হাঁহি ওবিসি উন্নয়ন বোর্ডৰ তৰফৰ পৰা ডিব্ৰুগড় জিলাত বিভিন্ন বিদ্যালয়ত ছাত্রছাত্রীৰ মাজত প্ৰায় 70,000 বহি কেবা হাজাৰ ৱাটাৰ ফিল্টাৰ সৌৰ শক্তিচালিত লাইট জোতা সিলাই মেচিন আদি বিতৰণ বোর্ডৰ ডিব্ৰুগড় জিলাৰ অধ্যক্ষ প্ৰশান্ত গগৈৰ নেতৃত্বত চলিছে সামগ্ৰী বিতৰণ অভিযান আজি মৰাণ সমষ্টিৰ অন্তৰ্গত বিনয়গুটিয়া অঞ্চলৰ কেইবাখনো বিদ্যালয়ৰ মাজত এইদৰে বহি বিতৰণ কৰে ওবিসি উন্নয়ন বোৰ্ডৰ অধ্যক্ষগৰাকীয়ে আমাৰ বিদ্যালয়ৰ অসম চৰকাৰে যিখিনি পদক্ষেপ আগবঢ়ালে তাৰ কাৰণে মই অসমৰ মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা স্কুলৰ তৰফৰ পৰাই জনাইছোঁ আৰু অসম চৰকাৰ সদায় আমাৰ এই বিদ্যালয়ত এনেকৈ প্ৰভাৱ বিস্তাৰ কৰি বিভিন্ন ধৰণৰ কাম আগবঢ়াব বুলি মই আশা কৰিছোঁ সমষ্টিটোৰ অত্যন্ত পিছপৰা অনগ্ৰসৰ আৰু দৰিদ্ৰ সীমাৰেখাৰ বসতি প্ৰধান অঞ্চলৰ প্ৰায় শতাধিক বিদ্যালয়ক সাঙুৰি লোৱা হৈছে এই সামগ্ৰীৰ বিতৰণ কাৰ্যসূচীৰ অধীনত নিজ হাতে এইগৰাকী যুৱ নেতাই ছাত্ৰ ছাত্ৰীসকলক বহি বিতৰণ কৰাত ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু শিক্ষকসকলে উৎসাহিত হৈ পৰিছে মই স্কুলৰ যিটো সভাপতি আছো যেতিয়া বহুতেই ভাল লাগিছে আৰু ধন্যবাদ দিছোঁ অসম চৰকাৰৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ালৈ আৰু প্ৰশান্ত ছাৰ গগৈ ছাৰলৈ আৰু তেখেতলোক কি ক'ম বহীখিনি যি পাইছোঁ তাত ভাল লগা কথা নাই আৰু এইখিনিয়ে আগন্তুক নিৰ্বাচনৰ অধিসূচনা জাৰি হোৱাৰ পূৰ্বে জিলাখনক অধিক সংখ্যক ছাত্ৰ ছাত্ৰী উপকৃত হ'ব পৰাকৈ এই বিতৰণ কাৰ্যসূচী অব্যাহত থাকিব বুলি উল্লেখ কৰিছে আমাৰ OBC ডেভেলপমেণ্ট বৰ্ডৰ ফালৰ পৰা বিভিন্ন আঁচনি আছে এই আঁচনিবোৰৰ ভিতৰত আমাৰ স্কুলত দিবলগীয়া স্কুলৰ ছাত্ৰ ছাত্ৰীক দিবলগীয়া আমাৰ এটা বিশেষ আঁচনি হ'ল এইটো বিনামূলীয়া বহি বিতৰণ এইটো আমি বিভিন্ন বিদ্যালয়ত আমি বিতৰণ কৰি আছোঁ আৰু বিভিন্ন বিদ্যালয়ত মই নিজেই গৈ স্কুলখনৰ আমাৰ যিটো সামগ্ৰিক পৰিৱেশ গোটেইখিনি অধ্যয়ন কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ যিটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছ ছাত্ৰ ছাত্ৰীসকলে কি কি আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছ মানে কৰিব পাৰে স্কুলখনৰ ভিতৰত সেইখিনি আমি জানিবলৈ অলপমান চেষ্টা কৰিছোঁ উপলব্ধি কৰিবলৈ চেষ্টা কৰিছোঁ আৰু সেইখিনি বিকাশত অলপমান গুৰুত্ব দিবলৈ চেষ্টা কৰিছোঁ আমাৰ সমষ্টিত আপুনি কিমানখন বিদ্যালয় আপুনি সামৰি লৈছে আৰু বৰ্তমানলৈকে কিমান সংখ্যক কিতাপ বা ফিল্টাৰ হওক বা চোলাৰ লাইটৰ পৰা আৰম্ভ কৰি কেনেধৰণৰ সামগ্ৰী কিমান সংখ্যক বিতৰণ কৰিছে আমি বহুত সংখ্যক স্কুলত আমি সামৰিবলৈ চেষ্টা কৰিছোঁ যদিও আমাৰ সীমিত সা সুবিধা আছে আমি সকলোকে দিব পৰা ব্যৱস্থাটো আমাৰ নাই সীমিত আমি ব্যৱস্থাৰ মাজেৰে কৰোঁ আৰু সেই হিচাপত আমি মিলাবলৈ চেষ্টা কৰিছোঁ প্ৰায়বোৰ স্কুলতে আমি এইবোৰ সামৰিবলৈ চেষ্টা কৰিছোঁ বহীৰ পৰিমাণ কিমান হ'বগৈ আপোনাৰ প্ৰায় যদি আপুনি এটা হিচাপ কৰা হয় বা অন্যান্য সামগ্ৰীসমূহৰ বহি আমি প্ৰত্যেকজন ষ্টুডেণ্টকে মিলাই মিলি আমি দুখন অন্তত দিবলৈ চেষ্টা কৰিছোঁ আমি একুৰেট ফিগাৰটো মই আপোনাক এতিয়া ক'ব নোৱাৰিম কিন্তু হিচাপতকৈ কেইবা হাজাৰ বহুত হাজাৰ বহুত সংখ্যক আমি বহি আমি দিছোঁ ছাত্ৰ ছাত্ৰী আৰু এনেকৈ ধৰণৰ আপোনাৰ এইবোৰ এতিয়া বৰ্তমানো বাকী আছে নেকি আৰু কিমানজনকে কাৰ্য চলি থাকিব আপোনাৰ এইটো আৰু অলপ দিবলৈ আছে আৰু আমাৰ নিৰ্বাচনৰ অধিসূচনা জাৰি হওক কৰাৰ আগতে আমি এইখিনি শেষ কৰিব লাগিব আৰু যথেষ্ট সংখ্যক স্কুলত আমি এটা দিবলৈ বাকী আছে